এইটো লাগে সকলোতকৈ ধুনীয়া খেলা বস্তু। ইয়াৰ বাবে তোমাক লাগিব চাৰিটা ৰিং চুম্বক, পেঞ্চিল, ৰাবৰ আৰু অন্যান্য বস্তু। প্ৰথমতে এটুকুৰা ৰাবৰ লোৱা, তাত তিনিটা লাঠি থিয় কৰোৱা। ই এটা 4 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ সম্বাহু ত্ৰিভুজ বনাব। লাঠি কেইডালত গ্লু লগাবা যাতে লাঠি কেইডাল ৰাবাৰৰ প্ৰতি লাগি থাকে। এতিয়া ৰাবাৰৰ মাজভাগত অলপ গ্লু লগোৱা আৰু তাত এটা মুদ্ৰা আঠা লগাই দিয়া। এখন কাৰ্ড লোৱা, তাৰ মাজভাগত এটা ফুটা কৰা। এতিয়া কাৰ্ডখনত তিনিটা সৰু ফুটা কৰি তাত লাঠি কেইডাল লগোৱা। তাৰপিছত চাৰিটা ৰিং চম্বুক লোৱা। প্ৰথমটো কেন্দ্ৰত ৰাখি বাকীকেইটা তিনিফালে লগোৱা। বাহিৰৰ চুম্বককেইটাই মাজৰটোক সদায় বিকৰ্ষণ কৰি থাকিব। এতিয়া লাঠিৰ চাৰিওফালে লগাকৈ কাৰখনত গ্লু লগোৱা। তিনিটা চুম্বক কাৰখনৰ বাহিৰত লগোৱা। কাৰখন ওলোটা কৰি নিদিবা। গ্লুখিনি শুকাবলৈ অকণ সময় নিবা। পেঞ্চিল এডাল লোৱা আৰু শেষৰ ৰিং চুম্বকটো পাৰ কৰা। পেঞ্চিল ডালত কাগজৰ বনোৱা ফেন এখন লগাই দিবা। এতিয়া পেঞ্চিলডাল মুদ্ৰাৰ ওপৰত থোৱা। চুম্বকটো অকণমান মিলাই লোৱা যাতে ই কাৰ্ডৰ চুম্বকৰ লগত মিলিব পাৰে। পেঞ্চিলডাল বেলেঞ্চ কৰিবলৈ চোৱা। ই ঘৰ্ষণমুক্ত বিয়েৰিঙৰ দৰে কাম কৰিব। পেঞ্চিলডালত অকণমান ঘূৰ্ণন গতি প্ৰদান কৰিলে ই বহু দেৰিলৈ ঘূৰিয়ে থাকিব। শেষত এখন ফেন পেঞ্চিলত লগাই দিয়া আৰু চিলিং ফেনৰ তলত গোটেই সৰঞ্জামটো থোৱা। আচৰিত হ'বা যে ফেনখন ঘূৰি থাকিব।